नमस्कार सीटेटिनो होइते स्टुडियो प्रभा महंत अल्फा स्वाधीन केम्पर परा इजनर पिसर हिजन नेटर पलायन परेश बरुवार भतीजा तथा अल्फा स्वाधीन लेफ्टिनेंट मुन्ना बरुवार पिसर केम्पर परा पलाइसे आरु एजन नेता किंतु एबार कुन पलाल अल्फा केम्पर परा आहकसाउ परेश बरुवार निजा भतीजा मुन्ना बरुवा उरफे रूपक अहम एई पर्यंत निहुज मानसिक रोगत आक्रांत होय विगत 29 अक्टोबरर परा निहुज होय आसे मुन्ना बरुवा गभर जंगल में दौड़ी पलि जो पिछरे निखोज मुन्नार कंधान यह पर्यत कार मजते सोमवार आन एक खबर खबर मते आन एजन अल्फा स्वाधीन नेता अरुणाभ गगोये पलायन करिसे केम्पर सत नवेम्बर सन्ध्या सत बजा म्यांमार केम्पर पलायन कर अरुणाभे 2018 जोग दिल अल्फा स्वाधीन संगठन ईस्टार्ण कमांडर कमांडर अर्णेल नयन मेधिर सहित थका अरुणाभ गगोर घर चराइदेव जिलार सोनारी सन्देह मते दुदिनते निरापत्ता बाहिनीर सम्मुखत आत्मसमर्पण करिब फेसबुक हागर इंगटिपी हिसाबे थका एइजन अल्फा स्वाधीनर लेफ्टिनेंट अरुणाभ गगोये विजु कुमार डेकार रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट প্রায় আঠ মাহৰ পিছত পুনৰ দৰ্শনাৰ্থীৰ বাবে মুকলি হ'ব ৰাজ্যিক চিৰিয়াখানা কোভিড প্ৰটকলৰ মাজত 1 ডিচেম্বৰৰ পৰা চিৰিয়াখানা খোলাৰ সিদ্ধান্ত লৈছে কৰ্তৃপক্ষই কিন্তু চিৰিয়াখানালৈ যাবলৈ হলে কি কি নিৰ্দেশনা মানিব লাগিব দৰ্শনাৰ্থীয়ে এবাৰ আগবঢ়াইছে 1 ডিচেম্বৰৰ পৰা দৰ্শনাৰ্থীৰ বাবে পুনৰ মুকলি হ'ব ৰাজ্যিক চিৰিয়াখানা কোভিড প্ৰটকল মানি পুনৰ মুকলিৰ বাবে সাজু চিৰিয়াখানা কৰ্তৃপক্ষ পিছে কি কি নিয়ম মানিব লাগিব চিৰিয়াখানালৈ অহা দৰ্শনাৰ্থীয়ে বিশ্ব মহাব্যাপী কৰোনা মহামাৰীৰ বাবে 16 মাৰ্চৰ পৰাই বন্ধ আছিল অসম ৰাজ্যিক চিৰিয়াখানা কোভিড মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে ৰাজ্য চৰকাৰৰ নিৰ্দেশ মৰ্মে চিৰিয়াখানা কৰ্তৃপক্ষই বন্ধ কৰি ৰাখিছিল চিৰিয়াখানা ফাৰ্ষ্ট ডিচেম্বৰৰ পৰা আৰম্ভ খুলিবৰ কাৰণে আমি চেষ্টা কৰি আছো মোষ্ট প্ৰবলি হৈ যাব লাগে বহুত কিনি মানে কিছুমান প্ৰটকল ধৰা হৈছে কিয়নকি জু এনেকুৱা এটা জেগা বহুত মানুহ একেলগে আহিব পাৰে আৰু মানে কো কৰোণাৰ প্ৰব্লেম হ'ব পাৰে সেইটো কাৰণে ভিজিটৰক মাস্কটো কম্পালচৰি কৰা হৈছে আৰু ইয়াতে ভিতৰত মানে চেনিটাইজেশ্যন এইবিলাক প্ৰভিজন থাকিব আৰু লগতে মানে আগতে মানে আমাৰ আপাৰ লিমিট নাছিলে নাম্বাৰ অফ এণ্ট্ৰি নাম্বাৰ অফ পিপল হু আৰ কামিং ভিজিটিং জু মেক্সিমাম লিমিট নাছিলে এতিয়া ইয়াতে মেক্সিমাম লিমিট ৰখা হৈছে পাৰ ডে মেক্সিমাম 900 এণ্ট্ৰি দিয়া যাব তাৰ ওপৰত দিয়া না যাব বিগত 8টা মাহে বন্ধৰ সময়ছোৱাত যাতে জীৱকুলে কোনো ধৰণৰ সমস্যা নাপায় তাৰ বাবে বিশেষভাৱে নজৰ ৰাখে চিৰিয়াখানা কৰ্তৃপক্ষই শেহতীয়াকৈ কৰোনাৰ ভয়াৱহতা কিছু পৰিমাণে হ্ৰাস হোৱাত দৰ্শনাৰ্থীৰ বাবে কোভিড প্ৰটকল মানি পুনৰ মুকলি কৰিবৰ বাবে সাজু হৈছে চিৰিয়াখানা কৰ্তৃপক্ষ 1 ডিচেম্বৰৰ পৰা মুকলি হলেও পূৰ্বৰ দৰে ভিৰ দেখা নাপাব চিৰিয়াখানা মাস্ক পিন্ধি সোমাব লাগিব চিৰিয়াখানা এটা দিনত 900 দৰ্শনাৰ্থীহে সোমাব পাৰিব চিৰিয়াখানা পুৱা 8 বজাৰ পৰা 11 বজালৈ আৰু 1 বজাৰ পৰা 4 বজালৈ দুটা সময়ত চাব পাৰিব চিৰিয়াখানা ইচ ডে এটা দিনক দুটা ভাগত ডিভাইড কৰা হৈছে 8 o'clock to 11 o'clock 450 মানুহ এন্ট্ৰি দিয়া যাব আৰু 1 o'clock to 4 o'clock 450 মানুহ ককো এন্ট্ৰি দিয়া যাব 11 o'clock to 1 o'clock ব্ৰেক থাকিব অনলাইন যোগে উপলব্ধ হ'ব চিৰিয়াখানা প্ৰৱেশৰ টিকট অৱশ্যে অনলাইন টিকট নাপালেও অফলাইনৰ জৰিয়তেও টিকটৰ ব্যৱস্থা থাকিব চিৰিয়াখানা চৌহদত কিছুমান আমি এতিয়া অনলাইন টিকেটিং কৰণে আমি চেষ্টা কৰি আছো কিন্তু যদি কিছুমান মানে এইটো কৰিব নোৱাৰে তেওঁৰ কাৰণে আমি মানে কিছুমান অফলাইন ব্যৱস্থাও কৰি আছো কিন্তু উই উড ৰেকমেণ্ড কি মেক্সিমাম মানুহে অনলাইন টিকেটিং কৰে এইটো মানে আৰু ইউজাৰ ফ্ৰেণ্ডলি এটা আমি ৱেবছাইট এটা আমি বনাই আছো ইট উইল বি ৰেডি সুন অৱশ্যে এতিয়াৰে পৰা 65 ঊৰ্ধৰ বৃদ্ধাক প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব ৰাজ্যিক চিৰিয়াখানাত কণমানিসহ মাতৃকো সোমাবলৈ দিয়া নহ'ব ৰাজ্যিক চিৰিয়াখানাত 65 প্লাস জো এজ গ্রুপৰ তেওঁৰ সেফটি কাৰণে এন্ট্রি ইতিয়া মানে বান আছে এটো দিয়া না যাব বহুত আৰু এফৰ ইনফেন্ট জো আছে ইনফেন্ট মাদার তেওঁক মানে ইতিয়া লকে বন্ধ কৰা যাব বিগত 8টা মাহৰ অন্তত খুলিবলৈ লোৱা ৰাজ্যিক চিৰিয়াখানাত দৰ্শনাৰ্থী সকলে নতুন কৈ দেখা পাব বাঘ আৰু সিংহৰ পোৱালি তেতিয়া নেক্সট টাইম আইব মানে দুটা বাঘৰ পোৱালি আৰু টাইগৰৰ পোৱালি চাব পাৰে 1 ডিসেম্বৰৰ পৰা আহিবলগীয়া দৰ্শনাৰ্থীৰ বাবে ইতিমধ্যে সাজু কৰি তুলিছে ৰাজ্যিক চিৰিয়াখানা আশা কৰা হৈছে পূৰ্বৰ দৰে দৰ্শনাৰ্থীসকলে আনন্দ উপভোগ কৰিব পাৰিব ৰাজ্যিক চিৰিয়াখানাত
কেমেৰাত অঞ্জন ডেকাৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট। নগা আগ্ৰাসনৰ বিৰুদ্ধে অসমৰ প্ৰশাসনে চলালে বৃহৎ অভিযান, জব্দ কৰিলে নগা আৰক্ষী শিবিৰ স্থাপনৰ বাবে মজুত কৰা সামগ্ৰী। নগাৰ আগ্ৰাসনৰ বাতৰি নিউজ 18ৰ সবিস্তাৰে সম্প্ৰচাৰিত হোৱাৰ পিছতে অসমৰ প্ৰশাসনে চলালে অভিযান। নগাৰ আগ্ৰাসনৰ বিৰুদ্ধে তৎপৰ অসমৰ আৰক্ষী প্ৰশাসন, উচ্ছেদ চলালে অসমৰ মাটিত নগাই পতা আৰক্ষীৰ শিবিৰ। নগা আৰক্ষীয়ে পতা শিবিৰ ভাঙি জ্বলাই দিলে অসম আৰক্ষীয়ে। জব্দ কৰিলে নগা আৰক্ষী শিবিৰ স্থাপনৰ বাবে মজুত কৰা সামগ্ৰী। অব্যাহত আছে অসমৰ মাটিত নগাৰ বেদখল। অসমৰ সংৰক্ষিত বনাঞ্চলৰ 90% ভূমি এতিয়া নগাৰ দখলত। প্ৰশাসনলৈ কেৰেপ নকৰি নগাই অসমৰ মাটিত পাতিছে ইখনৰ পিছত সিখন বস্তি, নিৰ্মাণ কৰিছে পকী দলং, বাট পথ। মৰিয়নী বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ অধীনত নিউ সোণোৱাল খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলৰ এটা পাহাৰত নগা আৰক্ষীয়ে প্ৰস্তুতি চলাইছিল এটা শিবিৰ স্থাপনৰ। এই সন্দৰ্ভত বিস্তৃত বাতৰি প্ৰকাশ হৈছিল নিউজ 18ত। নিউজ 18ৰ বাতৰিৰ পাছতে মৰিয়নী ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত বন বিভাগ, সীমান্ত আৰক্ষীৰ বেটেলিয়ন, মৰিয়নী আৰক্ষীৰ এটা বৃহৎ দলে নগাই আৰক্ষী শিবিৰ স্থাপন কৰিবলৈ লোৱা স্থানত চলালে উচ্ছেদ অভিযান। আৰক্ষী শিবিৰ স্থাপনৰ বাবে মজুত কৰি ৰখা লোৰ খুঁটা, লোৰ কেচি, টিন, কাঠ আদি অসম প্ৰশাসনে জব্দ কৰে, লগতে জ্বলাই দিলে আন বহু সামগ্ৰী। কিন্তু কেৱল এবাৰ উচ্ছেদ চলালেই অন্ত পৰিবনে নগাৰ আগ্ৰাসন? মৰিয়নীৰ পৰা জ্যোতি প্ৰসাদ গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰ সক্ৰিয় হৈ আছে গাড়ী চুৰি চক্ৰ। এবাৰ শংকৰ পথৰ এটা বাসগৃহৰ পৰা পালচাৰ বাইক লৈ উদ্ধাৰ হ'ল দুই গভাইট চোৰ। বাইক চুৰিৰ সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল CCTV কেমেৰাত। মহানগৰী শংকৰ পথত বাইক চুৰি ঘটনা, চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী CCTV কেমেৰাত। চুৰি হোৱা গাড়ীখনৰ নম্বৰ AA01EJ5167, হাউচ নম্বৰ 17ত সংঘটিত হয় এই চুৰিকাণ্ড। যোৱা 5 নৱেম্বৰত ধনজিত উজা নামৰ লোকজনৰ পালচাৰ বাইকখন চুৰি কৰিছিল দুজনীয়া দুৰ্বৃত্তৰ দলটোৱে। চুৰিকাণ্ডৰ সন্দৰ্ভত ভুক্তভোগী এজাহাৰ দাখিল কৰিছে যদিও এই পৰ্যন্ত আৰক্ষীয়ে লাভ কৰা নাই কোনো সন্ধান। সম্প্ৰতি মহানগৰীত বৃদ্ধি পাইছে এনেধৰণৰ চুৰিকাণ্ডৰ ঘটনা। বশিষ্ঠৰ পৰা উৎপল হালৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। নগাৰ হাতীচুং ব্ৰাহ্মণ গাঁৱৰ এগৰাকী শিল্পীৰ ব্যতিক্ৰমী পদক্ষেপ। মুখাশিল্পক বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে মুখাশিল্প নিৰ্মাণ কৰাৰ লগতে অঞ্চলটোৰ শিশুসকলক প্ৰশিক্ষণ দিয়াত ব্যস্ত হৈছে অজিত বৰা নামৰ শিল্পীগৰাকী। মুখাশিল্পক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্য, মুখা নিৰ্মাণৰ লগতে প্ৰশিক্ষণত ব্যস্ত এগৰাকী নগঞা শিল্পী। নগাঁও জিলাৰ হাতীচুং ব্ৰাহ্মণ গাঁৱৰ এগৰাকী শিল্পী অজিত বৰা, পেছাত শিক্ষক। অজিত বৰাই শিক্ষকতাৰ লগতে আজৰি সময়ত ভাস্কৰ্য শিল্পৰ লগতে চৰ্চা চলাই আহিছে মুখা শিল্পৰ। বিভিন্ন মুখা নিৰ্মাণ কৰি সমগ্ৰ হাতীচুং অঞ্চলৰ লগতে নগাঁও জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে অজিত বৰাই। শিল্পীগৰাকীয়ে নিজ গৃহতে প্ৰতিষ্ঠা কৰিছে এখন শিল্প আশ্ৰম। মুখা শিল্প, ভাস্কৰ্য শিল্পকে ধৰি সত্ৰীয়া সংস্কৃতিৰ ওপৰত প্ৰশিক্ষণ দি আহিছে কণ কণ শিশুসকলক। প্ৰায় 7-8 বছৰ হ'ল মই জড়িত। মই নগাঁও কলং কলা কেন্দ্ৰত মই প্ৰশিক্ষণ কেইবিভাগলৈ এই প্ৰশিক্ষণৰ যিখিনি মই শিকিলোঁ তাত মুখা মই নিজে মানে বনাই বিভিন্ন অসমৰ বিভিন্ন মঞ্চত, ডাঙৰ ডাঙৰ মঞ্চত মই প্ৰদৰ্শন কৰি ভূয়সী প্ৰশংসা লাভ কৰিছোঁ। সেয়ে মই ভাবিলোঁ যে মোৰ অঞ্চলৰ এয়া উঠি অহা চেমনীয়াসকলক যদি মই এই প্ৰশিক্ষণভাগ দি যাব পাৰোঁ, অন্ততঃ মই নাথাকিলেও এই মানে মুখাশিল্পটো নগাঁৱত জিলিকি ৰ'ব। গুৰুজনাৰ সৃষ্টি মুখাশিল্প আগুৱাই নিয়াৰ ক্ষেত্ৰত শিল্পীগৰাকীয়ে লোৱা প্ৰচেষ্টাক একেমুখে প্ৰশংসা কৰিছে সকলোৱে। আনহাতে ৰহাৰ গছপাৰাত
27 ফুট উচ্চতা আৰু 20 ফুট বহল এখন বৃহৎ কাপোৰত সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাৰ চিত্ৰ অংকন কৰিছে স্নাতক মহলাৰ এজন ছাত্ৰই। ছাত্ৰজনৰ নাম চন্দন শৰ্মা, ঘৰ শোণিতপুৰৰ ঢেকিয়াজুলিত। চন্দন শৰ্মাই পিছে এই আকৰ্ষণীয় চিত্ৰ অংকন কৰিছে ৰহাৰ গছপৰাৰ মাহীয়েকৰ ঘৰত। ঢেকিয়াজুলিৰ লোকপ্ৰিয় অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ স্নাতক মহলাৰ তৃতীয় বৰ্ষৰ ছাত্ৰ চন্দনে গছপাৰাৰ মাহীয়েকৰ ঘৰলৈ ফুৰিবলৈ আহি এই বৃহৎ কাপোৰখনত অংকন কৰিলে ডক্টৰ ভূপেন হাজৰিকাৰ চিত্ৰ। চিত্ৰকলাৰ কোনো আনুষ্ঠানিক শিক্ষা নথকা চন্দনে নিজৰ একাগ্ৰতাৰ বলতে এজন সুনিপুণ চিত্ৰশিল্পী হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। চন্দনে তিনিদিনতে আঁকি উলিয়াইছে এই বৃহৎ আকাৰৰ চিত্ৰখন। এই বৃহৎ আকাৰৰ চিত্ৰখন দেওবাৰে গছপৰাৰ বসুন্ধৰী হাইস্কুল প্ৰাংগণত বহুলকৰ উপস্থিতিত মুকলি কৰা হয়। এই অনুষ্ঠানতে সমবেত কণ্ঠত পৰিৱেশন হয় মানুহে মানুহৰ বাবে গীতটো। ঘৰৰ লগত আলোচনা কৰিলোঁ, তাৰপিছত মাহীহঁতৰ লগত আলোচনা কৰিলোঁ। আমাৰ গাঁৱত তেনেকুৱা ইমান সা সুবিধা নেপালোঁ, তাৰপিছত আমি মাহীহঁতৰ লগত আলোচনা কৰিলোঁ। মাহীহঁতে ক'লে ইয়াত তেনেকুৱা জেগা পাবি, ধুনীয়া আছে, ইয়াতে আঁকিব পাৰিবি। ছবিখন আঁকোতে আপোনাৰ তিনিদিনমান লাগিলে। ছবিখনৰ দিক প্ৰস্থ হ'ল দীঘলে 27 ফুট, বহলে 22 ফুট। ইয়াৰ পূৰ্বে চন্দনে নিজৰ নখত জুবিন গাৰ্গৰ চিত্ৰ অংকন কৰি অসম বুক ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, News 18, অসম নৰ্থ ইষ্ট। আৰু City 18ত খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পাছত। মানে জানেনে, মাইথন ষ্ট্ৰং মানে মাইথন নিৰ্মাণৰ মানদণ্ড। আগবঢ়াইছে আনমোল মাৰি প্লাস, সলনি কৰক জীৱনৰ সোৱাদ। আপোনাক যদি আগবঢ়ালে আনমোল মাৰি প্লাস, সলনি কৰক জীৱনৰ সোৱাদ। ওডিশা বিৰতিৰ পাছত আপুনি চাই আছে City 18। ডিমত ভুৱা আধাৰ কাৰ্ড বিক্ৰী কৰা চক্ৰ উৎখাত। মাজুমেলীয়া গাঁৱত ভুৱা আধাৰ কাৰ্ডৰ বেহা চলোৱা মহিলাক আটক কৰিছে আৰক্ষীয়ে। 500 টকাৰ বিনিময়ত ভুৱা আধাৰ কাৰ্ডৰ এনেদৰে বেহাত জড়িত আছিল মহিলাগৰাকী। আধাৰ কাৰ্ডৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আধাৰ কেন্দ্ৰ আৰু বেংকসমূহত বহু লোকে শাৰী পতাৰ সময়তে ডিমত চলিছে ভুৱা আধাৰ কাৰ্ডৰ বেহা। আপোনাক যদি আধাৰ কাৰ্ড লাগে, 500 টকা লৈ আহক আৰু লৈ যাওক একোখনকৈ আধাৰ কাৰ্ড। এই ফণ্ডিৰেই 500 টকাত একোখনকৈ আধাৰ কাৰ্ড দি আছিল শিৱসাগৰ জিলাৰ ডিমৌৰ মাজুমেলীয়া গাঁৱত। পিছে আধাৰ কাৰ্ডৰ বেহা দিনত নহয়, ৰাতিহে হয়। ডিমৌৰ মাজুমেলীয়া গাঁৱৰ অপূৰ্ব গগৈ ওৰফে টুটুকন গগৈ ঘৰত দেওবাৰে নিশা 500 টকাত একোখনকৈ আধাৰ কাৰ্ড বিক্ৰী কৰি আছিল ধেমাজিৰ মৈঢল গাঁৱৰ প্ৰিয়ংকা গগৈ নামৰ এগৰাকী মহিলাই। প্ৰিয়ংকা গগৈৰ সৈতে আছিল স্বামী আৰু এজন সতীৰ্থ। খবৰ বিয়পি পৰাৰ লগে লগে মাজুমেলীয়া গাঁৱৰ গাঁওবাসীয়ে হাতে হাতে 500 টকাকৈ লৈ ভিৰ কৰিহি অপূৰ্ব গগৈ ঘৰত। প্ৰায় 80 শতাধিক লোকৰ পৰা 500 টকাৰ বিনিময়ত একোখনকৈ আধাৰ কাৰ্ড দিছিল এই অসাধু চক্ৰটোৱে। পিছে স্থানীয় একাংশ সচেতন লোকৰ সন্দেহ হোৱাত খবৰ দিলে ডিমৌ আৰক্ষীক। ঘটনাস্থলীত ডিমৌ আৰক্ষী উপস্থিত হৈ আটক কৰে প্ৰিয়ংকা গগৈক। কিন্তু আৰক্ষী অহাৰ পূৰ্বেই পলায়ন কৰিলে প্ৰিয়ংকা গগৈৰ স্বামী আৰু সতীৰ্থজনে। আমি ধৰক বেলেগক বনাম বুলি অহা নাছিলোঁ, আমাৰ ঘৰৰ মানুহকেইজন, মই ইয়াৰে ছোৱালী হয়। ঘৰৰ মানুহ বনাবলৈ পাৰ্মিশ্যন কোনে দিলে আপোনাক? অঁ সেইটো বাৰু আমি কাৰোবাৰ পাৰ্মিশ্যন লোৱা নাছিলোঁ। হয় হয়। কিমান টকা কালেকশ্যন কৰিলে?
আজি আমি আমাৰ ঘৰকেইটা মৰাই নহ'ল, আমি বেলেগৰ পৰা নাই কৰা, যিসকলে এতিয়া কৈছে মাত্ৰ তেওঁলোকৰ দুগৰাকী বনোৱাটো হয়। পোহৰলৈ আহিল 500 টকাৰ বিনিময়ত গাঁওবাসীক প্ৰবঞ্চনা কৰি ভুৱা আধাৰ কাৰ্ড দিয়াৰ ঘটনাটো। কেৱল মাজুমেলীয়া গাঁৱতে নহয়, এই অসাধু চক্ৰটোৱে প্ৰশাসনৰ চকুত তুলি দি ডিমৌ আৰু ইয়াৰ দাঁতি কাষৰীয়া কেইবাটাও অঞ্চলত কিছুদিনৰ পৰা ভুৱা আধাৰ কাৰ্ড দি সংগ্ৰহ কৰিছে লক্ষাধিক টকা। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া, News 18, অসম নৰ্থ ইষ্ট। পলাকৈ মিৰ্জাত সংঘটিত হৈছে দিন ডকাইতিৰ ঘটনা। তেল ডিপুৰ পৰা ডকাইতে লুটিলে 11 লাখ টকা। পলাকবাৰী ছাৰ্ভিছ ষ্টেচন তেল ডিপুত এই ডকাইতি, কলাৰঙৰ দুখন পালচাৰ বাইকত আহিছিল ডকাইতৰ দল। পুনৰবাৰ জনাব বিচাৰিছো, পলাকবাৰীত সংঘটিত হৈছে দিন ডকাইতিৰ এই ঘটনা। মিৰ্জাত এই ঘটনাত তেল ডিপুৰ পৰা ডকাইতে লুটিছে 11 লাখ টকা। পলাকবাৰী ছাৰ্ভিছ ষ্টেচন তেল ডিপুত এই ডকাইতি, কলাৰঙৰ দুখন পালচাৰ বাইকত আহিছিল ডকাইতৰ দল। ধ্ৰুৱজ্যোতি কলিতা আছে আমাৰ সৈতে ফোন লাইনত। এই আদিন ডকাইতি কাণ্ড সন্দৰ্ভত আৰু অধিক তথ্যৰ বাবে ধ্ৰুৱজ্যোতি, আৰু কি তথ্য আছে দিন ডকাইতি সন্দৰ্ভত আপোনাৰ হাতত? হয় বাপৰি, আজি দিন দুপৰীয়া ভাগতে পলাশবাৰী মিৰ্জাস্থিত যি পলাশবাৰী ছাৰ্ভিচ ষ্টেচন পেট্ৰল ডিপু আছে, পেট্ৰল ডিপুৰ কৰ্মচাৰীয়ে প্ৰায় 11 লাখ টকা বেংকলৈ জমা দিয়াৰ কাৰণে যাব ওলাওঁতে দুখন কলা ৰঙৰ পালচাৰ বাইক আহি পেলাই বেগটো কাঢ়ি লৈ যায় আৰু ঘটনাস্থলীত এই ঘটনা আৰু পলাশবাৰী আৰক্ষীক অৱগত কৰাত পলাশবাৰী আৰক্ষী আহি ঘটনা তদন্ত ৰাখে। চিচিটিভিৰ যি ভিজুৱেল, চিচিটিভিৰ ভিজুৱেল প্ৰত্যক্ষ কৰি আছে, এতিয়ালৈকে চিনাক্ত হোৱা নাই কোন দুজন ব্যক্তি আহি পেলাই বেগটো কাঢ়ি লৈ যায় 11 লাখ টকাৰ। এতিয়া তদন্ত আৰম্ভ ৰাখিছে পলাশবাৰী আৰক্ষীয়ে। হয় হয় ধ্ৰুৱজ্যোতি, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। ইতিমধ্যে আমাৰ স্থানীয় সংবাদদাতাই অৱগত কৰিছে সমগ্ৰ দিন ডকাইতি কাণ্ড সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে, যিহেতু চিচিটিভিত বন্দী হৈছে সমগ্ৰ দৃশ্য, গতিকে তাৰ আধাৰতে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আমিনগাঁও আশ্ৰম ঘাটত ব্ৰহ্মপুত্ৰত নিখোজ যুৱক। ব্ৰহ্মপুত্ৰত নিখোজ হৈছে মনজিত দাস নামৰ 18 বছৰীয়া এজন যুৱক। মনজিত দাসৰ ঘৰ হৈছে আমিনগাঁৱৰ কালীবাৰী। মনসা পূজাৰ প্ৰতিমা বিসৰ্জনৰ বাবে আহিছিল এই যুৱকজন। এই যুৱকজনক বিচাৰি ব্ৰহ্মপুত্ৰত SDRF আৰু NDRFয়ে অভিযান অব্যাহত ৰাখিছে। অভিযান অব্যাহত আছে, এতিয়ালৈকে কোনো সন্ধান লাভ কৰা নাই। আমি জনাইছো আমিনগাঁও আশ্ৰম ঘাটত ব্ৰহ্মপুত্ৰত নিখোজ হৈছে যুৱক মনজিত দাস নামৰ 18 বছৰীয়া যুৱকজন নিখোজ হৈছে ব্ৰহ্মপুত্ৰৰ বুকুত। মনজিত দাসৰ ঘৰ হৈছে আমিনগাঁৱৰ কালীবাৰীত। মনসা পূজাৰ প্ৰতিমা বিসৰ্জনৰ বাবে আহিছিল এই যুৱকজন। যুৱকজনক বিচাৰি ব্ৰহ্মপুত্ৰত SDRF আৰু NDRFৰ অভিযান অব্যাহত আছে। ঢেকিয়াজুলি অসম ৰাইফলছৰ কেম্পত উত্তেজনা, কিশোৰীক অশ্লীল ইংগিত দিয়াৰ অভিযোগ এজন জোৱানৰ বিৰুদ্ধে। বিশাল খান নামৰ জোৱানজনে অশ্লীল ইংগিত দিছিল কিশোৰীক। ঘটনাক কেন্দ্ৰ কৰি এক অপ্ৰীতিকৰ পৰিস্থিতি, ক্ষুব্ধ লোকে ঘেৰাও কৰিছে চিৰাজুলিৰ অসম ৰাইফলছৰ কেম্প। আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত বিশাল খানক। গংগাৰ পানীৰ 80% আহে হিমালয়ৰ শ শ প্ৰাকৃতিক জানজুৰিৰ পৰা। যদি আমি 80% পানী আঁতৰাই লৈ যাওঁ, বাকী 20% পানীৰ 4% নলা নৰ্দমাৰ পৰা অহা। ইয়াৰ অৰ্থ এটাই যে নদীৰ পানী সম্পূৰ্ণৰূপে ব্যৱহাৰ অনুপযোগী হৈ পৰিল। কিন্তু এই জানজুৰিসমূহ লাহে লাহে মৃত্যুমুখী হৈ পৰিছে। প্ৰকৃতিৰ বিৰোধী উন্নয়নমূলক কাম কাজৰ বাবে এনে ঘটনা ঘটাৰ উপক্ৰম হৈছে। এই জানজুৰি জীয়াই ৰখাৰ বাবে চলোৱা যৎপৰোনাস্তি চেষ্টা সমূহীয়া প্ৰচেষ্টা নহয় নেকি, অন্যথা
আমার ভবিষ্যৎ বিপদাপন্ন হৈ পৰিব। बहुत बड़ी हम रियलाइज नहीं करते हैं कि नॉर्थ इंडियन जो मेजर रिवर्स हैं तो जो स्प्रिंग्स का पानी है उनको बहुत कंट्रीब्यूट करता है। जो आइसोटोपिक स्टडीज भी की गई, इवन गैंजेस अगर बरेली वगैरह तक देखें, 80% ऑफ द वाटर इन गैंजेस इज कंप्राइज्ड ऑफ वाटर फ्रॉम द स्प्रिंग्स। अगर ये सारे स्प्रिंग्स सूख जाएंगे तो 80% पानी गंगा में कम हो गया, तो इंटायर गैंजेस डेल्टा जो हम फ्लड प्लेन्स बोलते हैं वो नहीं रहेंगे। उस टाइम पे वाटर के जो रिसोर्सेज थे वो स्प्रिंग्स हैं, नेचुरल एक्वीफर्स हैं जो कहीं पर जमीन से निकलते हैं। शुरू शुरू में उतना यहाँ पर एक्सटर्नल लोड नहीं था, जैसे जैसे वो बढ़ा लोगों के नीड्स बढ़ गए, कंजम्पशन बहुत बढ़ गया, और दूसरा रोड नेटवर्क का डेवलपमेंटल एक्टिविटीज हुई, तो जो एक्वीफर्स का जो नेचुरल रिचार्ज एरिया थे वो डिस्ट्रॉय होने लगे। हमने लोगों से इस तरह से बातचीत करना शुरू किया कि भाई इस जंगल को आप लोग बचाइए, नहीं तो आपके पानी के स्रोत धीरे धीरे खत्म हो जाएंगे। काफी बुजुर्ग महिलाओं ने उस समय 8,000-10,000 की नर्सरी बनाई थी, करीब 4-5 किलोमीटर हेडलोड उनने सर पे लाके डलिया पे लाके यहाँ प्लांट लगाया। आज उनको बहुत खुशी होती है, देखो हमारा बनाया जंगल है कितना अच्छा है, उससे लोगों को काफी फायदा भी है। इसके नीचे आप देखेंगे स्रोत निकला हुआ है, तो वो स्रोत बरकरार है, कंटिन्यू है। नहीं तो लोग कहते हैं कि पहले यहाँ पर इतना पानी नहीं था, पर आज उसमें पानी काफी है। লকডাউনৰ সময়ছোৱাত ক্ষতিগ্ৰস্ত হোৱা ৰাজ্যৰ সংবাদ মাধ্যমলৈ চৰকাৰক বিশেষ অৰ্থনৈতিক পেকেজ ঘোষণা কৰাৰ দাবী সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা পদৰ পৰা অব্যাহতি লোৱাৰ পিছত অৰ্থনৈতিক বিকাশৰ বাবে কৃষিকে ধৰি বিভিন্ন ক্ষেত্ৰত কাম কৰি যোৱাৰ ইচ্ছা প্ৰকাশ। কামৰূপৰ বাইহাটা চাৰিআলিত অনুষ্ঠিত সংবাদমেলত এই মন্তব্য আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে। অসংগঠিতভাৱে ৰাজ্যত আৰম্ভ হোৱা অৰ্থনৈতিক বিপ্লৱক সংগঠিত ৰূপ দিয়াৰ বাবে তেনে পরিকল্পনা করার কথাও সদরি করে। লকডাউনের ক্ষতিগ্রস্ত লোকসকলের সকল ধরনের ঋণের সুদ রেহাই দিয়ার দাবি, মূল্যবৃদ্ধির প্রসঙ্গ উত্থাপন করে ছাত্র নেতাগুলো সরকারক ব্যর্থতার তালিকা দীঘলিয়া বলে সমালোচনায় থকা সরকা করে। শেহতীয়াভাবে এসাম রাজনীতিকে ক্ষমতার লিপসাত সাম্প্রদায়িক বিষবাস্ব বিয়পা কার্যক অধিকার প্রদান করে আসো মুখ্য উপদেষ্টাগী। লকডাউনৰ পিছত গোটেই অসমত চৰকাৰী চাকৰিয়ালসকলে দৰমহা পাই আছে, যিসকল কৃষকৰ উৎপাদন ভাল তেওঁলোকৰ এটা স্থবিৰতা, তেওঁলোকৰ সচল অৱস্থা এটা হৈছে, কিন্তু তাৰ বাদ দি প্ৰায়বোৰ খিলঞ্জীয়া পৰিয়ালৰ অৱস্থা চিন্তনীয় হৈ পৰিছে। বিশেষকৈ নতুনকৈ যিসকলে দোকান পোহাৰ আৰম্ভ কৰিছিল, যিসকল উদ্যোগীয়ে নতুন উদ্যোগ আৰম্ভ কৰিছিল, বা যিবিলাক নতুন এণ্টাৰপ্ৰিনিয়াৰ আছে তেওঁলোকে যিবিলাকে কাম কাজ আৰম্ভ কৰিছিল, সকলোতে স্থবিৰতা আহি পৰিছে। বাতৰি কাকতৰ উদ্যোগটো, নিউজ চেনেলবিলাক, সকলোৱে সংবাদ মাধ্যমৰ প্ৰতিটো গোষ্ঠীয়ে এই সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। গতিকে এই ক্ষেত্ৰত উপায় কি? উপায় এটাই হ'ল, অসমত এটা পৰিকল্পিত অৰ্থনৈতিক সংগ্ৰামৰ প্ৰয়োজন, এটা প্লেন ইকনমিক মুভমেণ্ট অসমত লাগে। ছাত্ৰ সন্থা উন্নতি সভা অসম সেনা আমি গঠন কৰিছিলোঁ, এতিয়া আৰু অধিক গতিশীলভাৱে আমি আগবাঢ়ি যাম, আৰু এই পৰিকল্পিত অৰ্থনৈতিক সংগ্ৰাম আগুৱাই নিয়াৰ মূল লক্ষ্যটোৱে হ'ব যে অসমৰ প্ৰতিটো পৰিয়ালৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰা, আৰু অসমৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী যুৱক যুৱতীয়ে মৰ্যাদা সহকাৰে যাতে সমাজত জীয়াই থাকিব পাৰে তাৰ পথৰ সন্ধান দিয়া। আৰু যেতিয়া এতিয়া পুনৰ সময় হৈছে এখন টেবিউলৰ।